চণ্ডীগড়খন যিমান ডাঙৰ সম পৰিমাণৰ ভূমি আমি অসমত বিশেষ সম্প্ৰদায়ৰ হাতৰ পৰা আমি মুক্তি কৰিব পাৰিছো। চণ্ডীগড়খন যিমান ডাঙৰ সিমান ডাঙৰ ভূখণ্ড দখল কৰি আছে, আৰু এতিয়াও যদি চাবলৈ যাওঁ বিশখন চণ্ডীগড়ৰ মাটি এতিয়াও কোনোবাই দখল কৰি আছে। আমি ৰাষ্ট্ৰ নিৰ্মাণৰ কামত নিৰন্তৰভাৱে কাম কৰি যাম, আৰু আমি এটা এটাকৈ অসমীয়াৰ অধিকাৰ আমি কাঢ়ি আনিম, আজৰি আনিম, তাৰ বাবে আমি সংকল্পবদ্ধ। মই কংগ্ৰেছ দলক কব খোজো, আপোনালোকে আমাক যিমান জোকাই লব তাতকৈ আমি বেছি জোকাৰি জোকাৰি লম আপোনালোকক, আপোনালোকে চিন্তা নকৰিব, কাৰণ আপোনালোকৰ ইতিহাস কলংকিত ইতিহাস, আপোনালোকৰ ইতিহাস তুষ্টিকৰণৰ ইতিহাস, আৰু আমাৰ ইতিহাস গৌৰৱৰ ইতিহাস, সোণ খেৰুৱা ইতিহাস। আজি প্ৰথমবাৰৰ বাবে যোৱা তিনিটা বছৰত আমি কালখণ্ড দেখিছো যত অসমত ধৰ্ণা ধৰ্মঘট নোহোৱা হ'ল, জনজাতীয় লোকসকলক ৰাষ্ট্ৰ জীৱনৰ মূল খুঁটিলৈ উভতি আহি চাহ বাগিচাৰ শ্ৰমিকে প্ৰথমবাৰ খিলঞ্জীয়া বুলি স্বীকৃতি পালে, গোৰ্খা সম্প্ৰদায়ৰ লোকে প্ৰথমবাৰৰ বাবে খিলঞ্জীয়াৰ স্বীকৃতি পালে। আগতে কোনো অসমৰ মুখ্যমন্ত্ৰীয়ে সাহসেৰে কব পৰা নাছিল যে গোৰ্খা অসমৰ খিলঞ্জীয়া জাতি, কোনো সাহস কৰা নাছিল।